হেল্ল' এভৰি ওৱান, ৱেলকাম বেক টু মাই চেনেল আৰ এম বি এডুটেক। আজিৰ এই ভিডিঅ'টোত আমি কেইবাটাও ইম্পৰ্টেণ্ট কথা ডিছকাছ কৰিব লৈছোঁ। যিসকল ব্যক্তিয়ে গ্ৰেড ফ'ৰৰ এক্সাম দিছিল আৰু কালি ৰিজাল্ট দিছে, তেওঁলোকে যিসকলে পাছ কৰিছে তেওঁলোকৰ বাবে নেক্সট ষ্টেজটো ইণ্টাৰভিউ আছে। এতিয়া কথা হ'ল, ইণ্টাৰভিউ কেতিয়া হ'ব, কিমান মাৰ্কছৰ হ'ব, বা এক্সপেক্টেড ৰিজাল্ট ডেট অফ গ্ৰেড থ্ৰী। আৰু এটা কোৱেশ্যন বহুতৰ মনত হয়তো আহি আছে যে এজনৰ বিপৰীতে তেওঁলোকে কিমানজন কেণ্ডিডেট কল কৰিছে ফৰ ইণ্টাৰভিউ। আৰু ইয়াতে মই আপোনালোকক জনাওঁ যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতে অলৰেডি উল্লেখ কৰিছে গোটেই কথাখিনি। যিখিনি কুৱেশ্যনছ মই ক'লোঁ গোটেই আনচাৰখিনি তেওঁ দিছে। মই এটা ভিডিঅ' ক্লিপ পাইছিলোঁ আৰু এই ভিডিঅ' ক্লিপটো মই আপোনালোকৰ ওচৰত দিম। তাৰ আগতে আমি এই কুৱেশ্যনখিনি আনচাৰখিনি এবাৰ ডিছকাছ কৰি লওঁ। প্ৰথমতে হৈছে ডেট অফ ইণ্টাৰভিউ। যিসকল ব্যক্তিয়ে গ্ৰেড ফ'ৰৰ ৰিজাল্ট পাছ কৰিছে, ফাৰ্ষ্ট ষ্টেজটো ক্লিয়াৰ কৰিছে, তেওঁলোকৰ এক্সপেক্টেড ইণ্টাৰভিউ ডেট হৈছে ডিচেম্বৰ মাহত। ডিচেম্বৰত তেওঁলোকৰ ইণ্টাৰভিউ হ'ব। নেক্সট হৈছে মাৰ্কছ ইন ইণ্টাৰভিউ। ইণ্টাৰভিউত কিমান মাৰ্কছ থাকিব? ইণ্টাৰভিউত অনলি 5 মাৰ্কছ থাকিব, 5 নম্বৰহে থাকিব। তাৰমানে যিসকল ব্যক্তিয়ে ৰিটেনত বহুত ভাল কৰিছে তেওঁলোকে জব পোৱাটো মানে 90% চিয়'ৰ বুলি আপোনালোকে ধৰিব পাৰে। নেক্সট কুৱেশ্যনটো হৈছে যে এক্সপেক্টেড ৰিজাল্ট ডেট অফ গ্ৰেড 3 আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট। এক্সপেক্টেড ৰিজাল্ট ডেট তেওঁ কৈছে যে নৱেম্বৰ মাহত গ্ৰেড 3 ৰিজাল্ট দিয়া হ'ব। আৰু লাষ্ট এটা কুৱেশ্যন হৈছে নাম্বাৰ অফ কেণ্ডিডেটছ তেওঁলোকে কিমান কল কৰিছে। এজন কেণ্ডিডেটৰ জেগাত তেওঁলোকে দুজনক কল কৰিছে, মানে 1:2 ৰেচিঅ'ত তেওঁলোকে ইণ্টাৰভিউ বাবে কল কৰিছে। চ' এইখিনি আছিলে গোটেইকেইটা কুৱেশ্যনৰ আনচাৰ। আহক এতিয়া আমি ভিডিঅ' ক্লিপটো এবাৰ চাই লওঁ যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি বুলি কৈছিল। পৰীক্ষা ডিচেম্বৰ মাহত অনুষ্ঠিত হ'ব। নৱেম্বৰ মাহত তৃতীয় বৰ্গৰ যি পৰীক্ষা আছিলে তাৰ ফলাফল দিয়া হ'ব। তাৰপিছতে তৃতীয় বৰ্গৰ স্কিল পৰীক্ষা বুলি কয় আৰু চতুৰ্থ বৰ্গৰ মৌখিক পৰীক্ষা, সেয়া অনুষ্ঠিত হ'ব। চতুৰ্থ বৰ্গত মাত্ৰ 5 নম্বৰ মৌখিক পৰীক্ষাৰ কাৰণে থাকিব আৰু বাকী মুখ্যতঃ লিখিত পৰীক্ষাৰ ফলাফলেই তেওঁলোকৰ ভাগ্য নিৰূপণ কৰিব। মৌখিকত মাত্ৰ 5 নম্বৰ থাকিব। এটা পদবীৰ বিপৰীতে দুজনক মৌখিক পৰীক্ষালৈ মতা হৈছে, গতিকে আজি যি ৰিজাল্ট দিছে তাৰ 50% বা 50% যুৱক যুৱতীয়ে শেষত গৈ চাকৰি পাবলৈ সক্ষম হ'ব। মৌখিক পৰীক্ষা ডিচেম্বৰ মাহত অনুষ্ঠিত হ'ব। নৱেম্বৰ মাহত তৃতীয় বৰ্গৰ যি পৰীক্ষা আছিলে তাৰ ফলাফল দিয়া হ'ব। তাৰপিছতে তৃতীয় বৰ্গৰ স্কিল পৰীক্ষা বুলি কয় আৰু চতুৰ্থ বৰ্গৰ মৌখিক পৰীক্ষা, সেয়া অনুষ্ঠিত হ'ব।